গহপুৰৰ এজন বিশেষভাৱে সক্ষম যুৱকৰ প্ৰতিভা কাঠৰ কামৰ পৰা চাইকেল মেৰামতি কৰালৈ সকলোতে পাৰ্গত হেমন্ত দাস নামৰ এই যুৱকজন পাঁচ বছৰ বয়সতে পলিঅ'ত আক্ৰান্ত হৈছিল হেমন্ত দৰিদ্ৰ এই প্ৰতিভাৱান যুৱকজনে আজি পৰ্যন্ত লাভ নকৰিলে চৰকাৰী আঁচনিৰ সুফল গহপুৰৰ বৰঘুলি গাঁৱৰ এজন বিশেষভাৱে সক্ষম দৰিদ্ৰ যুৱক নাম হেমন্ত দাস কাঠৰ কামত পাকৈত হেমন্ত পাৰ্গত চাইকেল ভাল কৰা কামতো ঘৰখনৰ একমাত্ৰ চালিকা শক্তি হেমন্ত দাসৰ ওপৰতেই নিৰ্ভৰ কৰে ঘৰখনৰ সাতজনীয়া পৰিয়ালটোৱে যাৰ বাবে বিশেষভাৱে সক্ষম হেমন্তই ঘৰতে বহি আৰম্ভ কৰিলে কাঠৰ দৰ্জা খিৰিকী বনোৱাৰ লগতে চাইকেল ভাল কৰাৰ কাম পাঁচ বছৰ বয়সতে পলিঅ' ৰোগত আক্ৰান্ত হৈ দুয়োখন ভৰি অকামিলা হোৱা হেমন্তই অতি কষ্টেৰে অতিবাহিত কৰিছে জীৱন জীৱন যুদ্ধৰ প্ৰকৃত যোদ্ধা হেমন্ত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ যদিও বহুবাৰ ইণ্টাৰভিউ দি লাভ নকৰিলে চৰকাৰী চাকৰি গহপুৰ মহকুমাধিপতি জনকল্যাণ বিষয়াৰ কাৰ্যালয়ৰ পৰা মাত্ৰ 300 মিটাৰ দূৰত্বত থকা হেমন্ত দাসে আজিকোপতি লাভ কৰিবলৈ সক্ষম নহ'ল কোনো চৰকাৰী আঁচনি মই কাঠৰ কাম কৰোঁ চাইকেলৰ কাম কৰোঁ চাকৰি মই 3 বাৰ ইণ্টাৰভিউ দিলোঁ 2008 দিলোঁ 9 দিলোঁ 11 দিলোঁ আকৌ এটা ইণ্টাৰভিউ মই এপ্লাই কৰিছোঁ আমাৰ আছাম পুলিচ আণ্ডাৰত আছাম পুলিচৰ আণ্ডাৰত যিটো শাৰীৰিকভাৱে সক্ষম লোকৰ কাৰণে 765 পোষ্ট যিটো ওলাইছে যে সেইটোতো মই হেৰি কৰিছোঁ এপ্লাই কৰিছোঁ এতিয়া আমালৈ এডমিটখন আহিল আমাৰ এডমিটটো দিছে জুনৰ 23 তাৰিখে ইণ্টাৰভিউ হ'ব গতিকে মই সকলোকে চৰকাৰলৈ ইয়াৰ পৰাই মই অনুৰোধ জনাব বিচাৰোঁ যিহেতু মই কোন ক'ত কি কৰিব লাগে মইতো নাজানো গতিকে মই ইয়াৰ জৰিয়তে জনাব বিচাৰিছোঁ যাতে মই এপ্লাই কৰিছোঁ যাতে মোক সেই এপ্লাইত অকণমান সকলোৱে যেন সহায় কৰি মোক কিবা এটা সংস্থাপনৰ কাৰণে ব্যৱস্থা কৰে 2012 চনতেই সৰ্বশিক্ষাৰ পৰা লাভ কৰা চাইকেলখনকেই চলাই মানুহৰ ঘৰে ঘৰে কাঠৰ কাম কৰি এনেদৰেই জীৱন অতিবাহিত কৰি পৰিয়াল পোহপাল দি আছে বিশেষভাৱে সক্ষম দৰিদ্ৰ যুৱক এইজন হেমন্ত দাসে SDO চিভিলৰ মুখাগতি যাওঁ ৱেলফেয়াৰ মুখাগতি যাওঁ তাতো সোমাওঁ বিচাৰোঁ নাই মোক একোৱেই দিয়া ব্যৱস্থা কৰা নাই চৰকাৰীভাৱে কিবা সাহাৰ্য পাইছে নাই পোৱা তেনেকৈ একো পোৱা নাই মই টিঙৰ এপ্লাই কৰিছিলোঁ টিঙটোও মোক আনকি দিবলৈ মানে সক্ষম নহ'ল মাতিলে মাতি পেলাই ৰাতি দিনটো বহালে বহাই মোক কটাই দিলে তাৰ মই কাজিয়া কৰি যেনে তেনে টিং 700 আনিছিলোঁ আমি দেখুৱালোঁ এজন প্ৰকৃত জীৱন যোদ্ধাৰ কাহিনী কিন্তু এইগৰাকী বিশেষভাৱে সক্ষম দৰিদ্ৰ হেমন্ত দাসক অকণমান সহায় কৰিবনে ৰাজ্য চৰকাৰে কেমেৰা পাৰ্চন উৎপলৰ সৈতে গহপুৰৰ পৰা নৱজিৎ শইকীয়া নিউজ লাইভ